নমস্কাৰ প্ৰিয় বন্ধু, বৰণীয়া সকল ইউটিউব চেনেলটোৰ পৰা আপোনালোক আটাইকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ আগত লৈ আহিছোঁ এটা একেবাৰে সহজ ৰেচিপি, সেয়া হৈছে ভাঙন মাছ কলপাতত দিয়া। তাৰ বাবে আপোনাক লাগিব কেইটামান ভাঙন মাছ। মই লৈছোঁ দুখিলা নৰসিংহ পাত। নৰসিংহ পাত দিলে মানে খুব ধুনীয়া গোন্ধ আহে। আৰু লৈছোঁ দুটা কেঁচা জলকীয়া, অকণমান ধনিয়া, অকণমান নিমখ আৰু অকণমান তেল লাগিব আপোনাক। এতিয়া ঠিক আছে, আমি আৰম্ভ কৰোঁ। বাহিৰত চিপচিপিয়া বৰষুণ দি আছে, গতিকে এনেকুৱা সময়ত অকণমান মাছ পিটিকা খাই আপোনালোকে নিশ্চয় ভাল পাব। তাৰ বাবে সৰু সৰু ভাঙন মাছ মই কেইটামান লৈ লৈছোঁ। আপোনালোকৰ পৰিয়াল অনুযায়ী আপোনালোকে ল'ব পাৰে মাছ যিমানকেইটা লয়, আৰু জলকীয়া আপোনালোকৰ নিজৰ জোখমতে দিব পাৰে। গতিকে মই ইয়াতে ল'ম, মই বেছি নলওঁ, ছটামান মাছ লৈ লৈছোঁ। এতিয়া তাত মই অকণমান নিমখখিনি লৈ থোৱা নিমখখিনি মিহলি কৰি দিম। তাৰপিছত জলকীয়া দুটা ওপৰতে এনেকৈ থৈ দিছোঁ। তাৰপিছত নৰসিংহ পাতকেইটা আপোনালোকে ছিঙি পেলাই দিব পাৰে, নহ'লে এনেকৈ এনেও দি থৈ দিব পাৰে, মই এনেই দি থৈ দিম। আৰু ধনিয়া পাতখিনি আমি এতিয়া নিদিওঁ, শেষত দিম। আৰু ইয়াত এতিয়া অকণমান মই মিঠাতেল দি দিছোঁ। এতিয়া আমি শেকি লৈছিলোঁ কলপাতখন, কলপাতখন এতিয়া আমি বন্ধ কৰি দিওঁ। এতিয়া মই দুখিলা কলপাত লৈছোঁ। কলপাত দুখিলা এনেকৈ এতিয়া মই মেৰিয়াই ল'ম দুয়ো কাষৰ পৰা। এতিয়া কলৰ চুচেৰে এনেকৈ বান্ধি ল'ব। তাৰপিছত গৰম টেৱা বা ফ্ৰাইং পেনত দি আপুনি ঢাকোন দি 5 মিনিটমান সময় ৰাখি থ'ব। এতিয়া আমি গৰম কৰি লোৱা ফ্ৰাইং পেনখনত কলপাতত মেৰাই লোৱা ভাঙন মাছখিনি দি দিলোঁ আৰু 5-7 মিনিট সময় আমি সিজিবলৈ দিওঁ। 7 মিনিট পিছত মই নমাই থ'লোঁ, এখন প্লেটত নমাই থ'লোঁ। এনেকুৱা হৈছে, চাওঁ। এয়া চাওক, আমাৰ কলপাতত দিয়া মাছ ৰেডি হৈ গ'ল। ইয়াৰ ওপৰত এতিয়া মই কাটি থোৱা, মিহি মিহিকৈ কাটি থোৱা ধনিয়া অলপ দি দিছোঁ আৰু ইয়াত নৰসিংহ পাতৰ ধুনীয়া গোন্ধ আহিছে। এতিয়া আমি পাতকেইখিলা এনেকৈ ৰাখি ঠাৰিকেইডাল আঁতৰাই দিম। তাৰপিছত এইখিনি আমি এতিয়া পিটিকা কৰি ল'ম। এয়া চাওক, কলপাতত দিয়া আমাৰ মাছ পিটিকা ৰেডি হৈ গ'ল। এয়া আপোনালোকে পঁইতা ভাত বা গৰম ভাতৰ লগত পৰিৱেশন কৰিব পাৰে। আৰু যদি আমাৰ ৰেচিপিটো আজি চাই আপোনালোকে ভাল পালে, তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব নাপাহৰিব। আৰু যদি আমাৰ ইউটিউব চেনেলটো চাই আপোনালোকে ভাল পাই আছে, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু লগত থকা বেল আইকনটো বজাই দিব। আৰু আপোনালোক যদি আমাৰ নতুন দৰ্শক হয়, তেতিয়াহ'লে প্লিজ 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 আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ৰাখিছোঁ, ধন্যবাদ।